মহানগরী ফুনাই ঘুলিত বিধ্বংসী অগ্নিকাণ্ড ভস্মীভূত হৈছে এটা পৰিয়ালৰ বাসগৃহ অগ্নিকাণ্ডত বিস্ফোৰিত তিনিটাকৈ চিলিণ্ডাৰ জ্বলি ছাই হৈছে পৰিয়ালটোৰ সা সম্পত্তি পাকঘৰৰ পৰা জুই সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে বিধ্বংসী জুই দেখি আতংকিত হৈ পৰিছে ওচৰবাসী অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন ফুনাই ঘুলিত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ফুনাই ঘুলিত পাকঘৰৰ পৰা জুই সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এটা এটা পৰিয়ালৰ বাসগৃহত এই ঘটনা সংঘটিত হৈছে গতিকে পাকঘৰৰ জুয়ে জুই প্ৰায় অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালটোৰ ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে তিনিটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ হৈছে অগ্নিকাণ্ড জ্বলি ছাই হৈছে পৰিয়ালটোৰ সা সম্পত্তি Around 5:30 something. মই অফিচত আছিলোঁতো মোৰ ৱাইফে ফোন কৰিলে কি জুই লাগিছে ঘৰত বুলি মোৰ মা আছিল ইয়াতে মোৰ 10 মাহৰ ছোৱালী হয় আৰু মোৰ ৱাইফটো খালি এইটোৱে একো বস্তু ওলাব নোৱাৰে নিজৰ ৰুম নিজৰ ঘৰ একচনীয়া মাটি নিজৰ ৰুম নতুন ঘৰ ষ্টাৰ্ট কৰিব লাগিব ফেমিলি ইয়াতে থকা মানুহটো হয় আছিলে মোৰ মোৰ মা আছিল আৰু মোৰ বৌ আছিল ৱাইফটো আৰু মোৰ 10 মাহৰ ছোৱালীটো বাকী গোটেইখিনি মানুহকেইটা অফিচত অফিচত ঘৰে ঘৰে আছিলে অফিচৰ অফিচত আছিলে দেখিলোঁ এইখিনি জুইটো ব্ৰাং কৰি জুলি আৰু মই আৰু তত হেৰাই গ'লোঁ আৰু দেই কিন্তু কি কাৰণত কি কথাত কেনেকৈ কি হৈছে মই এতিয়া নাজানো এই মালিকৰ নামটো কি আছিল অঁ মালিকৰ নামটো নাজানো অৱশ্যে কিন্তু এই মালিকৰ মালিকে একচুৱেলি তাৰ হেৰি চেলুন আছে লোকসভাৰ পৰা বহিষ্কাৰ টি এম চি সাংসদ মহুৱা মৈত্ৰ লোকসভাৰ সাংসদ পদো খাৰিজ কৰা হ'ল বণিক গোষ্ঠীৰ পৰা টকা লৈ লোকসভাত ন্যস্ত স্বাৰ্থ লৈ প্ৰশ্ন সুধিছিল মহুৱাই প্ৰশ্নৰ বিনিময়ত 2 কোটি টকা লোৱাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে বণিক গোষ্ঠীৰ পৰা বহুত দামী দামী উপহাৰ লৈছিল ব্যৱসায়ী দৰ্শন হীৰানন্দানীৰ পৰা বৃহৎ পৰিমাণৰ ধন লৈছিল এথিক্স কমিটিয়ে তদন্ত কৰি মহুৱাক বহিষ্কাৰৰ পৰামৰ্শ দিয়ে লোকসভাত আৰু লোকসভাত দাখিল কৰা হৈছিলে 500 পৃষ্ঠাৰ প্ৰতিবেদন 9 নৱেম্বৰত এথিক্স কমিটিয়ে দাখিল কৰিছিল প্ৰতিবেদন অপহৰণৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া বহিষ্কৃত সাংসদ মহুৱাৰ ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ কোনো প্ৰমাণ নাই বুলি মন্তব্য কৰিলে মহুৱাই সাংসদ পদৰ পৰা বহিষ্কাৰ কৰা এথিক্স কমিটিৰ ক্ষমতা নাই বুলি মন্তব্য কৰে মহুৱাৰ পক্ষত বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়া ছোনিয়া গান্ধী ৰাহুল গান্ধী তেওঁৰ পক্ষত থিয় দিছে তৃণমূল কংগ্ৰেছৰ সাংসদ আছিল মহুৱা মৈত্ৰ ভাষ্য আহিছে মমতা বেনাৰ্জীয়ে ভাষ্য প্ৰদান কৰিছে তেওঁলোকক সময় নিদিয়াৰ কথা উল্লেখ কৰিছে আৰু কেনেধৰণে বহিষ্কাৰ কৰা হৈছিলে কেনেকৈ মৌখিক ভোট লোৱা হৈছিলে আমি সেই ভাষ্য আগবঢ়াম अब मैं माननीय संसदीय कार्य मंत्री श्री प्रहलाद जोशी जी के प्रस्ताव को सदन में मतदान के लिए रखता हूँ प्रश्न ये कि यह सभा डॉक्टर निशिकांत दुबे सांसद द्वारा संसद सदस्य श्रीमती महुआ मोत्रा के विरुद्ध सदन में प्रश्न पूछने के बदले नकदी में प्रत्यक्ष संलिप्तता के संबंध में दिनांक 15 अक्टूबर 2023 को दी गई शिकायत पर आचार संहिता की पहली रिपोर्ट पर विचार के उपरांत समिति के निरीक्षकों को स्वीकार करती है कि सांसद श्रीमती महुआ मित्रा का आचरण अनैतिक और संसद सदस्य के रूप में अशोभनीय है और इस कारण उनको लोकसभा सदस्य बने रहना उपयुक्त नहीं होगा इसलिए संकल्प करती है कि उन्हें लोकसभा की सदस्यता से निष्कासित कर दिया जाए जो सदस्य इस प्रस्ताव के पक्ष में हाँ कहें जो विरोध में ना कहें मेरे विचार में निर्णय हाँ वालों के पक्ष में हुआ प्रस्ताव स्वीकृत हुआ The complainant says, I accepted cash in consideration from a businessman to ask questions in furtherance of his commercial interests. But the businessman Suomoto affidavit says, I pressurized him into uploading questions to further my agenda. The two are at polar opposites. The ethics committee, without getting to the root of this, has decided to hang me. It refused to summon the businessman to orally testify. And there is no evidence of any cash, of any gifts, anywhere. Tomorrow the CBI will be sent to my house. I'm sure they will harass me for the next 6 months. But I would like to ask, what about the 13,000 crore coal scam of Mr. Adani that the CBI and the ED have not found place to look at? You tell me I have compromised national security with a login portal? I'm 49 years old. I will fight you for the next 30 years inside parliament, outside parliament, in the gutter, on the streets. Adi bhang hingstro manobikotar jodi ami keu hoi, sojon harane shoshane toder chita ami tulboi. We will see the end of you.
Do not wonder. Punjab is Sindh, Gujarat, Maratha, Dravida, Utkala, Bongo. You don't have the Punjab. Sindh is not ours. Dravid is not yours. Utkal is not yours. Bongo is not yours. Where do you think you're going to rule us? Where do you think you get this brute majority from? The Ethics Committee has no power to expel. You have assumed the powers of a quasi-judicial authority and imposed a penalty on me that you have no power to do. You have disregarded due process, proportionality and abused every tenet. This is the beginning of your end. Jab naash manush par chhata hai, to pehle vivek mar jata hai. We are going to come back and we are going to see the end of you. Khubi dukkho janok Mohua Moitro Krishnanagar janaganer dara nirbachito vote take porajito korte na pere BJP take attopokkho samarthoner sujog na diye 557 pata report pathiye adh ghontar moddhe sobai discussion kore বারবার করে সাংসদরা বলেছে আমাদের ইন্ডিয়ান অ্যালায়েন্সরা বলেছে যে আমাদের রিপোর্ট পড়বার সুযোগ দাও সেটা পর্যন্ত দেওয়া হয়নি এমনকি মহুয়াকে আত্মপক্ষ সমর্থনের সুযোগও দেওয়া হয়নি এটা দেখে বোঝা যায় যে পলিটিক্যালি বিজেপি গণতন্ত্রের সাথে লড়তে পারে না পলিটিক্যালি ওদের পলিটিক্যাল ভেন্ডেটা রাজনৈতিক প্রতিহিংসা চরিতার্থ করবার জন্য একজন মহিলাকে স্পেশালি belongs to young generation take jibhabe hinostha kora hoyeche jibhabe classical example letter jibhabe attopokkho samarthoner nan sujog diye ganatantra ke hotta kora hoyeche ami shetake dhikkar janai dol shompurno bhabe mohamoitro pashe chilo ache ebong thakbe amra cheyechhilam shubichar hok বিচার করলে আমাদের কোনো আপত্তি নেই তুমি সিবিআইও করবে আবার ওদিকে এক্সপালশনও করবে কমার্স বাদে ইলেকশন দু মাস বাদে তিন মাস বাদে বড়জোরের একটা সেশনে অ্যাটেন্ড করতে পারতো সেই সুযোগটাও তোমরা দিলে না এর মধ্যে দিয়ে প্রমাণিত হয় যে বিজেপি কতটা প্রতিহিংসা পরায়ণ রাজনীতি করে দেখিয়ে 63 প্রশ্ন উনোনে পুছা উসমে 50 প্রশ্ন কেবল দর্শন হীরানন্দানি কে জো আপনে ব্যক্তিগত কারণ হ্যায় উনকে কারণ পুছা और दूसरी बात जो मनीष तिवारी जी वहाँ कह रहे थे एपोस्टाइल कन्वेंशन है कि कोई भी एम्बेसी में दिया हुआ बयान 164 का बयान माना जाता है और उसी के तहत यह निर्णय हुआ है सबसे बड़ी बात यह है कि 2013 तक महुआ मोहित्रा इनकम टैक्स पे ही नहीं थी जीरो रुपया पे करती थी और उसके बाद 5 वर्षों में कैसे उन्होंने 35 देशों की यात्रा की है यह बताना चाहिए जबकि बिल्कुल साफ ये कहा जाता है कि अगर आप विदेश यात्रा कर रहे हैं तो आपको गृह मंत्रालय से FCRA क्लियरेंस लेना है कि आप किसके सौजन्य से जा रहे हैं आपको लोकसभा स्पीकर को इन्फॉर्म करना है ना उन्होंने कभी विदेश मंत्रालय से को इन्फॉर्म किया ना कभी गृह मंत्रालय में FCRA क्लियरेंस लिया हम महुआ मोहित्रा को न्याय दिलाना चाहते वो न्याय नहीं उनको अपॉर्चुनिटी नहीं और एक तरफ पूरी दुनिया ने देखा रमेश भिदुड़ी का किरदार वहां संसद शर्मसार होता नजर नहीं आ रहा आज संसद में सत्ता पक्ष के लोग कह रहे हैं आज संसद में सत्ता पक्ष के लोग कह रहे हैं कि ऐसा हुआ है ये क्या है इस समय एक अंदाज एक सोच पे करा दिया गया और ये बदले की भावना से किए गए बिल्कुल साफ है अब मैं नहीं 2 दिसंबर को आप देख लो 2 दिसंबर मैंने जो पत्र लिखी थी उसी की आप थोड़ा पढ़ लो आज भी सबके सब सांगमति के पास है मैं स्पीकर साहब को लिखी थी 2 दिसंबर आज भी वही राय है मेरा ये बेबुनियाद तथ्यों पर आधारहीन स्रेप और स्रेप बदले की भावने से ये किए गए हैं ठीक नहीं बलि पे चलाया ये सरकार जिन्होंने रोजाना महिलाओं की महिमांडित करते हुए अपने चुनावी वोट बैंक को और मजबूत करना चाहते हैं नेशनल कोर्स ऑफ जस्टिस क्या कहता है कि ब्राइब गिवर इज मोर गिल्टी देन द ब्राइब टेकर अगर ब्राइब का क्विड प्रो को की बात चले जो जिसने आरोप लगाया वो दुबई में बैठे हुए हैं उन्होंने स्टेटमेंट दे दिया उसके आधार पर आपने निर्णय ले लिया तो ये कहीं ना कहीं एक जो नेचुरल कोर्स ऑफ जस्टिस है उसके खिलाफ गया है उम्मीद करती हूँ कि अब आने वाले समय में जब तृणमूल कांग्रेस से वो चुनाव लड़ेंगी उन वो भारी बहुमत से जीत कर आएंगी और अपना पूरा कार्यकाल जिस तरीके से उन्होंने निभाया है उसको निभाती रहेंगी
আলোচনার সময় হৈছে সমূহ বাণিজ্যিক বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। বৃহস্পতিবারে পুৱাই সি আই ডির কার্যালয়ত হাজির হল অসীমা কলিতা আর ফারুক আহমেদ। অসীমা কলিতাক যেহেতু এতিয়াও নিলম্বন করা হওয়া নাই, সেইবাবেই সরকারি বাহনত দেহরক্ষী লৈ সি আই ডির কার্যালয়ত হাজির হল অসীমা কলিতা। লগতে হাজির হল ইতিমধ্যে চাকুরিপরা নিলম্বিত হওয়া ফারুক আহমেদ। নলবাৰীর প্রাক্তন বিধায়ক মদন কলিতার কন্যা অসীমা কলিতার বঢ়াই দিয়া হয়েছিল 34 নম্বর, অসীমার ঐশিক বিষয়ত বৃদ্ধি করা হয়েছিল নম্বর, শিক্ষাতত্বর উত্তর বহীত লাভ করেছিল 98 নম্বর, 98-র বৃদ্ধি করে 134 নম্বর দিয়া হয়েছিল অসীমাক, রাকেশ পালে নিজ হাতেরে বঢ়াই দিছিল নম্বর। আর ঠিক তেনেদরে ফারুক আহমেদর উত্তর বহীত বঢ়াই দিয়া হয়েছিল 76 নম্বর, 690 ঠাইত ফারুকে পাইছিল 786 নম্বর। আর এনেদরেই বক্রপথে লাখ লাখ টকার বিনিময়ত রাকেশ পালর চাকুরির বজারপরা এ পি এসর চাকুরি ক্রয় করেছিল এই ভ্রষ্টাচারী বিষয়াসকলে। চারিজনের গ্রেপ্তার, 21-জনের নিলম্বন, বাকি সকলের নিলম্বন, গ্রেপ্তার। আর তারপিছ 2013 বর্ষত যে 57-জনের বিরুদ্ধে কঠোর ব্যবস্থা লওয়া হয়েছিল সেই সকলের বিরুদ্ধে একই কঠোর ব্যবস্থা লওয়া হবনে, বিপ্লব শর্মা আয়োগের প্রতিবেদনত আগবহা পরামর্শবলী পালন করা হবনে এই 34-গৰাকী বিষয়ের ক্ষেত্র, সেয়া সময়হে কব। চীনৰ পৰা এতিয়া যেন আঁতৰি আহিবলৈ বিচাৰিছে ইটালী। চীনৰ যি অভিলাষী বেল্ট এণ্ড ৰোড প্ৰজেক্ট, যি কোৱা হয় চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ পেট প্ৰজেক্ট বুলি, সেই বেল্ট এণ্ড ৰোড প্ৰজেক্টৰ পৰা ইটালীয়ে আৰু সেই আগবাঢ়িব বিচৰা নাই। ইটালী ইতিমধ্যে আঁতৰি আহিছে। G7 দেশসমূহৰ ভিতৰত একমাত্ৰ ইটালীয়ে চীনৰ সৈতে এই বেল্ট এণ্ড ৰোড প্ৰজেক্টত অংশীদাৰ হৈ আছিল বা চুক্তিবদ্ধ হৈ আছিল। তাৰ বাহিৰে আন দেশকেইখন নাছিল G7ৰ। আৰু এতিয়া ইটালীয়েও যেন ক'ৰবাত চীনৰ চৰিত্ৰ উপলব্ধি কৰি আঁতৰি আহিবলৈ বিচাৰিছে। ইতিমধ্যে আনুষ্ঠানিকভাৱে এই চুক্তি বাতিল কৰাৰ কথা বা এই চুক্তি ভংগ কৰি ওলাই অহাৰ কথা চুক্তিৰ পৰা ঘোষণা কৰিছে। চীনৰ যি বেল্ট এণ্ড ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ ইনিচিয়েটিভ, অত্যন্ত এক চীনৰ অভিলাষী প্ৰজেক্ট, য'ত বিভিন্ন দেশৰ সৈতে চীনে তাৰ বিভিন্ন ধৰণৰ আন্তঃগাঁথনিমূলক কাম কাজ কৰিছে আৰু বিনিময়ত ক'ৰবাত নহয় ক'ৰবাত সেই দেশকেইখন চীনৰ হাতৰ মুঠিত থাকিব, এই ধৰণৰ এটা মানসিকতা বুলিয়েই চাৰিওফালে চৰ্চিত সমালোচিত হৈ আহিছে। বিভিন্ন দেশে হয়তো এই কথাখিনি উপলব্ধিও কৰিছে, হয়তো শেহতীয়াকৈ এই কথাখিনি উপলব্ধি কৰিছে ইটালীয়ে, আৰু ইটালীয়ে চীনৰ এক প্ৰকাৰ সেই লুণ্ঠনকাৰী আগ্ৰাসী মনোভাৱৰ পৰিপ্ৰেক্ষিতত আৰু চীনৰ সৈতে সম্পৰ্ক এই দিশেৰে আগবঢ়াই নিবলৈ বিচৰা নাই। বেল্ট এণ্ড ৰোড প্ৰজেক্টৰ সৈতে আৰু কোনো ধৰণৰ কাম কাজ একেলগে কৰিবলৈ ইটালীয়ে বিচৰা নাই চীনৰ সৈতে। ইটালীয়ে এই ধৰণৰ যুক্তি দাঙি ধৰিছে যে যি ধৰণে তেওঁলোকে ফলাফল আশা কৰিছে, সফৰ কা সৰতাজ হোঁ মই, শহৰ সে গাঁও তক সড়কো কা মহতাজ হোঁ, আ ৰহা হোঁ মই আসাম কি সড়কো পৰ, কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হোঁ, কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং, উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। আন এটা ব্রেকিং নিউজ, মেৰাপানী আৰক্ষী থানাৰ পৰা পলাল কয়দী ভাইটি দাস নামৰ গভাই চোৰৰ পলায়ন। গাঁওৰক্ষী বাহিনীয়ে কৰায়ত্ব কৰিছিল দুই গভাই চোৰক, টিংকু কলিতা আৰু ভাইটি দাসক কৰায়ত্ব কৰিছিল গাঁওৰক্ষী বাহিনীয়ে। বৃহস্পতিবাৰে নিশা মেৰাপানীৰ জাতীয় বিদ্যালয়ত চুৰি কৰিছিল দুয়োৱে। দুই গভাই চোৰক গতাই দিছিল আৰক্ষী, কিন্তু আৰক্ষী বেহু ফালি পলাল গভাই চোৰ ভাইটি দাস। থানাৰ পৰা কয়দী পলায়নক লৈ অঞ্চলজুৰি তীব্র চাঞ্চল্য। মেৰাপানী আৰক্ষী থানাৰ পৰা কয়দী পলাল ভাইটি দাস নামৰ গভাই চোৰৰ পলায়ন। গাঁওৰক্ষী বাহিনীয়ে কৰায়ত্ব কৰিছিল দুই গভাই চোৰক, টিংকু কলিতা আৰু ভাইটি দাসক কৰায়ত্ব কৰিছিল গাঁওৰক্ষী বাহিনীয়ে। বৃহস্পতিবাৰে নিশা মেৰাপানীৰ জাতীয় বিদ্যালয়ত চুৰি কৰিছিল দুই গভাই চোৰক, আৰক্ষীৰ হাতত গতাইও দিছিল। তাৰ মাজতে আৰক্ষীৰ বেহু ফালি পলাল গভাই চোৰ ভাইটি দাস। আমাৰ ইটো মূৰত আমি ডিউটি দি আছিলোঁ আৰু এই মূৰত মানে এজন আমাক প্ৰিন্সিপালে ফোন কৰিলে, দৈয়াং জাতীয় মহাবিদ্যালয়ৰ প্ৰিন্সিপালে ফোন কৰিলে যে দুজন মানে মানুহ পাইছোঁ আমাৰ স্কুলৰ ভিতৰত মানে সোমাই আছেহি।
আমি আহি পাওঁহি মানুহ দুজনক, তাৰমানে তেওঁলোকৰ হাতত দুটা মানে চেঞ্জ ড্ৰাগছ লোৱা যি চেঞ্জ কয় ইনচুলিন হ'ব যিমান সম্ভৱ, সেই ইনচুলিন দুটা পাইছোঁ, আৰু লগতে স্ক্ৰু ড্ৰাইভাৰ, পেট্ৰল মেচ আৰু এখন কটাৰী এখন পাইছোঁ। তেওঁলোক দুজনক সোধপোছ কৰিলোঁ ক'ৰ পৰা কি আনিছিলে, তেওঁলোকে তেতিয়া ক'লে যে আমি ফ'ৰ ডিলছত মানে খাই আহিছোঁ, মানুহজন অচিনাকি, তেওঁলোক হৈছে ঘৰ ক'ত, গোলাঘাটত, গোলাঘাটৰ তেওঁলোকে নিৰ্দিষ্ট আমাক ঠিকনা দিয়া নাই। অৱশেষত আমি থানালৈ ফোন কৰিলোঁ, আমি মানে অতিষ্ঠ হৈ শেষত কি কৰিলোঁ, বি ডি পি আমি চালোঁ যে তেওঁলোক ড্ৰাগছ লোৱা মানুহ, কিবা কাৰণত যদি তেখেতলোক ইয়াতে যদি মৃত্যু হয় বা যদি কিবা হয় সেই ভয়ত আমি খোজকঢ়া কৰি তেওঁলোকক থানালৈ লৈ গ'লোঁ। নামকেইটা যেতিয়া সুধিলত তেওঁ এজনৰ নাম ক'লে টিংকু কলিতা আৰু ইজনৰ নাম ভাইটি দাস। হাতী মানুহৰ সংঘাতৰ মাজতে প্ৰকৃতি প্ৰেমৰ নিদৰ্শন। সদ্যজাত হাতী পোৱালীক লালন পালন এখন গাঁৱৰ ৰাইজৰ। কামপুৰৰ বৰকলাৰ পালেংতলিত প্ৰকৃতি প্ৰেমৰ উৎকৃষ্ট নিদৰ্শন। কামপুৰৰ পালেংতলিত বন্যহচীৰ উপদ্ৰৱৰ মাজতে জাকৰ পৰা বিচ্ছিন্ন হোৱা মাইকী হাতীয়ে জন্ম দিলে এতিয়া হাতী পোৱালি। ইয়াৰ পিছতে হাতী পোৱালিটোক জুই তাপ দি লালন পালন কৰি আছে স্থানীয় ৰাইজে, কিন্তু বৰ্তমানলৈকে বন বিভাগৰ লোক উপস্থিত নোহোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ। উল্লেখযোগ্য যে তিনিদিনৰ আগৰ পৰাই পালেংতলিত অৱস্থান গ্ৰহণ কৰি আছে প্ৰায় 200টা হাতী এটা বৃহৎ জাকে। এটা হাতী পোৱালিক এনেধৰণে লালন পালন কৰিছে ৰাইজে। সদ্যজাত বন্যহস্তী সদ্যজাত হাতী পোৱালি ইয়াক খেৰৰ মাজত সুমুৱাই জুই তাপ দি এনেধৰণে লালন পালন কৰিছে। ছটা বজাত বাবুৱে জগিলে, জগাৰ পিছত যে আমাৰ ঘৰলৈ খেদামামে আহিছে। খেদামামে আহোঁতে আমি জুই চাই ধৰি পেলাই আমি খেদি দিয়াতে হয় খেদি দিছোঁ। তাৰ বিনিময়তহে আমি গৈ পেলাই দেখিছোঁ যে তেজে ৰাঙলী হৈ আছে, তাৰপিছতে দেখিছোঁ যে পোৱালি জগিলেচোন। কেতিয়া জগিছে পোৱালিটো? আজি জগিছে টুকমালি সোমত। বন বিভাগ আহিছেনে নাই? অহা নাই। আমি বাৰটা বজাতে খবৰ দিছোঁ, 12টা বজাৰ পৰা এতিয়ালৈকে তেওঁলোকে এতিয়াহে আহিছে। চিকিৎসা ব্যৱস্থাতে তেওঁলোকে জানিব এতিয়া কি কৈছে, এতিয়া চিকিৎসা ব্যৱস্থালৈ ইয়াত আমাৰ 3 দিন হ'ল। অঁ, জাক হাতি এইখিনি পালেংতলি বুলি কয়। ইয়াত যিহেতু ইতিমধ্যে কৈছে যে তাত এটা বন্যহস্তী যাকে অৱস্থান কৰি আছে তাৰ মাজতে এই পোৱালিটো জন্ম হৈছে, আৰু পোৱালিটো জন্ম হোৱাৰ পিছত এতিয়া তাত থকা যিসকল লোক আছে তেওঁলোকে বন বিভাগক খবৰ দিছে, কিন্তু বন বিভাগৰ লোক উপস্থিত হোৱাহি নাই যিহেতু কেতিয়াবাই পোৱালিটো জন্ম হৈছে। গতিকে পোৱালিটোক এতিয়া জীয়াই ৰাখিবৰ বাবে তেওঁলোকে এনেধৰণে ব্যৱস্থা কৰিছে যে চাৰিওফালে তেওঁলোকে এনেধৰণে জুই জ্বলাইছে, তাপ দিছে, খেৰেদি ঢাকি দিছে পোৱালিটোক, আৰু সদ্যজাত এই পোৱালিটোক, হাতী পোৱালিটোক লালন পালন কৰিছে ৰাইজে যাতে হাতী পোৱালিটো একো নহয়। আনহাতে বন বিভাগৰ লোক কিন্তু এতিয়ালৈকে উপস্থিত হোৱা নাই যে হাতী পোৱালিটো ক'লৈ লৈ যাব। তাৰোপৰি কৈছোঁ আমি যে এটা হাতীৰ জাক তাত আছে, গতিকে এই পোৱালি হাতীটোক বিচাৰি যে হাতীৰ জাক ওচৰে পাঁজৰে যে আছে সেই কথাও ৰাইজে জানে, কিন্তু ৰাইজে জুই জ্বলাই এনেধৰণে পোৱালিটোকো ৰক্ষণাবেক্ষণ দিছে আৰু হাতীৰ জাকটোকো দূৰত ৰাখিছে। ঝাৰখণ্ডৰ কংগ্ৰেছে সাংসদৰ ঘৰত টকাৰ পাহাৰ। সাংসদ ধীৰাজ চাহুৰ বাসগৃহৰ পৰা প্ৰায় 200 কোটি টকা জব্দ হৈছে। 3 দিন ধৰি ধীৰাজ চাহুৰ লগতে আত্মীয়ৰ ঘৰত চলিছিল আয়কৰ বিভাগৰ অভিযান। টকাৰ বান্দিলেৰে ভৰি আছিল আলমিৰা। উৰিষ্যাৰ সমান্তৰালকৈ ধীৰাজ চাহুৰ ঝাৰখণ্ডৰ বাসগৃহতো আয়কৰ বিভাগে অভিযান চলায়। উৰিষ্যাৰ বৌদ্ধ ডিষ্টিলাৰী প্ৰাইভেট লিমিটেডৰ লগতে সম্বলপুৰ, বলাংগীৰ, তিতিলগড়, বৌদ্ধ সুন্দৰগড়, ৰৰকেলা আৰু ভুৱনেশ্বৰত আয়কৰ বিভাগে অভিযান চলায়। ইয়াৰে সৈতে বাতৰি বিদায় লৈছোঁ। নমস্কাৰ।